হে দোস্ত এটা অদ্ভুত কথাৰ ওপৰত আজি ভিডিঅ'টো বনাম বুলি ভাবিছোঁ। অদ্ভুত মানে ভাৰতৰ মানুহখিনিয়ে সেই বস্তুটো যেনেদৰে ব্যৱহাৰ কৰে সেইটোৱে হৈছে অদ্ভুত। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, ভিডিঅ'টো হ'ব আজি এই লাইটটোৰ ওপৰত। হাজাৰ্ড লাইট বুলি কয়। এই সকলো কাৰতে থাকে এই লাইটটো, এনেকৈ টিপি দিলে চাৰিওটা জ্বলা আৰম্ভ কৰিব। তো এই লাইটটো ভাৰতৰ মানুহখিনিয়ে ব্যৱহাৰ কৰে কিছুমান মানে হাঁহি উঠা ক্ষেত্ৰত। এইটো হাঁহি উঠা বুলি ক'ব লাগিব, কাৰণ এই পৃথিৱীত আপুনি যি দেশতে নাযায় কিয় এই লাইটটো খতৰা মানে হাজাৰ্ড লাইট বুলি কয়তো। এটা যদি হাজাৰ্ড বুলি মই মাৰি দিওঁ, ৰ'ব মই হাজাৰ্ড বুলি মাৰি দিছোঁ, কি আহে চাব দিয়ক, ৰ'ব এক ছেকেণ্ড। হাজাৰ্ড মিনিং চাওক, হাজাৰ্ড মানে জখিম, খতৰা, দেখিছে? তো এই লাইটটো হৈছে জখিম। যেতিয়া কিবা এটা বিপদ আহিব বা তেনেকুৱা সময়ত ব্যৱহাৰ কৰা হয় এই লাইটটো। সকলোৱে ব্যৱহাৰ কৰে এনেকুৱাকৈ। মই ডুবাইত গৈছোঁ, ডুবাইতো দেখিছোঁ যে এই লাইটটো ব্যৱহাৰ নকৰে। কেতিয়াবা বিপদ আহে, কেতিয়াবা ধৰক গাড়ীখনৰ পামচাৰ হ'ল, গাড়ীখন কাষত ৰখাই থ'ব লগা হৈছে, তেতিয়া এই লাইটটো ব্যৱহাৰ কৰে। বা ধৰক গাড়ীখন মাজ ৰাস্তাত বেয়া হৈ গ'ল, পিছৰ পৰা যাতে গাড়ী আহি খুন্দা মাৰি দিব নোৱাৰে, তেতিয়া এই লাইটটো ব্যৱহাৰ কৰে। মানে কিন্তু ভাৰতত কি কৰে, এই লাইটটো এনেকুৱা ক্ষেত্ৰত ব্যৱহাৰ কৰে যে ধৰক এইফালে এটা ৰাস্তা আছে, এইফালে এটা ৰাস্তা আছে, কিন্তু গাড়ীখন যাব চিধাই, তো এই লাইটটো দি যায়। এইটো মানে আচৰিত কাৰবাৰ। বা ধৰক কেতিয়াবা কি হয়, অলপ অলপ বৰষুণ আহি থাকে, এই লাইটটো দি যায়। আৰু কিছুমানেতো এনে লেভেলত দি যায় এই লাইটটো, যে আমাৰ গোটেইকেইটা গাড়ীৰ লাইট জ্বলি আছে। মানে এই লাইটটোৰ ব্যৱহাৰ তেনেকুৱা নহয়েই। আপুনি চাওক, ইউটিউবত চাওক, আপুনি গুগলত চাওক, হাজাৰ্ড লাইট ইউজেছ বুলি মাৰি চাওক, যে ধৰক চিধাই যোৱাৰ কাৰণে কোনো লাইটে নিদিয়ে। লাইট ধৰক আপুনি ৰাইট টাৰ্ণ লয়, ৰাইটৰ লাইট জ্বলাওক, চিগনেল লাইট, লেফ্ট টাৰ্ণ লয়, লেফ্টত জ্বলাওক। চিধাই যোৱাৰ কাৰণে, কাৰণ গাড়ীখন চিধাই গৈ আছে, চিধাই যোৱাৰ কাৰণে আৰু এইটো কিয় দিয়ে? বা ধৰক বৰষুণ দি আছে, অলপ অলপ বৰষুণ, তেতিয়া আৰু এই লাইটটো কিয় দিয়ে? মানে কেতিয়াবা ধৰক এক্সট্ৰিম যদি চিটুৱেশ্যন আহে, যে ধৰক বহুত বেছি ফগ দিছে, কুঁৱলী দিছে, অলপো দেখা পোৱা নাই, অলপ মানে দেখা পায়, তেতিয়া এই লাইটটো দিয়া বেলেগ কথা, কাৰণ তেতিয়াও সেইটো বিপদৰ সময়। মানে এনিথিং বিপদ, যদি কিবা বিপদ আহিছে তেতিয়াহে লাইটটো ব্যৱহাৰ কৰা উচিত। এই লাইটটোৰ কামেই হৈছে এইটো, কিন্তু আমাৰ ইয়াত এই মানে ভালদৰে নাজানে এইটোৰ ব্যৱহাৰ। তো এইটোৱে আছিল ভিডিঅ'। আমি এই লাইটটোৰ ব্যৱহাৰ বহুত জনা উচিত। চাওক, এই যিটো চিন দেখিছে আপোনালোকে, এই চিনটোৱে হৈছে বিপদ। চাওক, গাড়ী কিনোতে আপোনালোকক এখন সেও দিয়ে, এনেকুৱা এখন, মই ফটোত দেখাই দিছোঁ, এনেকুৱা এখন চাগে চিম্বলো দিয়ে যে গাড়ীখন যদি বেয়া হয় সেইখন ৰাস্তাত থৈ পিনে গাড়ীখন ভাল কৰা উচিত। তো তেনেকুৱাই এই লাইটটোৰো কাম। এই লাইটটো এনে ধৰক চিধাই যোৱাৰ কাৰণে নিদিয়ে, এই লাইটটো লেভেলত নিদিয়ে কোনেও, এই লাইটটো সৰু সুৰা বৰষুণ আহিলে নিদিয়ে, মানে বিপদৰ সময়তহে দিয়ে। তো এইটোৱে।